हेलो फ्रेंड्स की खबर আজি মই লৈ আহিছো এটা ফুল মেকআপ টিউটোৰিয়েল যেটো নেকি মই স্টেপ বাই স্টেপ গুটেখিনি আপোনালোকক দেখুৱাই গৈছো মেকআপৰ আগত কিদৰে আমি স্কিনখন প্ৰিপেয়াৰ কৰি ল'ব লাগে আৰু কিদৰে আমি ফ্ললেস এটা বেস ক্ৰিয়েট কৰিব পাৰো আটেখিনি মই ডিটেইলছত লৈ আহিছো আসলতে এই লুকটো মই একদম সিম্পল কে কৰিবলৈ ট্ৰাই কৰিছো যেহেতু যেসকল বিগিনাৰ্স হয় নতুনকৈ মেকআপ কৰিবলৈ ষ্টাৰ্ট কৰিছে বা মেকআপৰ প্ৰতি আগ্ৰহী তেওঁলোকে অকনমান নিজকে হাজিকাছে যাব বিচাৰে বিয়া বা যিকোনো অকেজনত অকনমান মেকআপ কৰিব বিচাৰে তেওঁলোকৰ কাৰণে যাতে হেল্প হয় আপোনালোকে ভিডিওটো শেষলৈকে চাই যাব স্কিপ নকৰাকৈ তেতিয়া ভালদৰে বুজি পাব তেনেহলে আহক এতিয়া আমি লুকটো ষ্টাৰ্ট কৰো মেকআপ কৰাৰ আগত স্কিন কেয়াৰটো মেইন ইম্পৰ্টেন্ট হয় আপুনি মুখখন ফেস ওয়াশ কৰি ল'ব পাৰে নতুবা ওয়েট টিস্যু এখনৰ সহায়ত মুখখন ভালদৰে মচি ল'ব মই ওয়েট টিস্যু এখনৰ সহায়ত মুখখন ভালদৰে মচি ললো তাৰ পাছত মই টোনাৰ এপ্লাই কৰিছো আৰু টোনাৰ লৈছো গুড ভাইবছৰ ৰ'জ গ্লো টোনাৰ ভালদৰে গুটে ফেসতে স্প্ৰে কৰি ললো টোনাৰ স্কিনত ভালদৰে এবজৰ্ব হোৱাৰ পাছত মানে ধুনিয়াকৈ স্কিনখন ড্ৰাই হোৱাৰ পাছত মই ময়শ্চাৰাইজাৰ এপ্লাই কৰিছো আৰু ময়শ্চাৰাইজাৰ লৈছো পন্স লাইট ময়শ্চাৰাইজাৰ এটো একদম লাইট ওয়েট হয় আৰু এতিয়া যেহেতু গৰমৰ দিন হেকানে মই বৰ বেছিকৈ নলগা অকনমান জাস্ট লগাই লৈছো তাৰ পাছত নেক্সট আপুনি যদি হে ডে টাইমৰ মেকআপ কৰে তেতিয়া হলে সানস্ক্ৰীম এপ্লাই কৰি লব ফেসত আৰু যদি হে নাইট টাইমৰ কৰে তেন্তে সানস্ক্ৰীম নালাগে আপুনি ডাইৰেক্ট প্ৰাইমাৰ এপ্লাই কৰিব এতিয়া মই ডাইৰেক্ট প্ৰাইমাৰ এপ্লাই কৰিছো আৰু প্ৰাইমাৰ মই লৈছো পিএসসি পোৰ প্ৰাইমাৰ আপুনি ফুল ফেসটো এপ্লাই কৰিব পাৰে নতুবা যিখিনি এৰিয়াত আপোনাৰ ফেসৰ ওপেন পোৰছ আছে হেখিনিত এপ্লাই কৰি লব যাতে আমাৰ মেকআপটো লং লাস্টিং হয় প্ৰাইমাৰ এপ্লাই কৰাৰ পাছত এতিয়া মই ফাউন্ডেশন এপ্লাই কৰিম আৰু ফাউন্ডেশনৰ কাৰণে মই মেক ষ্টুডিও ফিক্স ফাউন্ডেশন লৈছো আৰু মোৰ শেড হৈছে NC30 এতিয়া ফাউন্ডেশন মই প্ৰথমে মুখত ডট ডট কৰি এপ্লাই কৰি লৈছো তাৰ পিছত মই এটা বিউটি ব্লেন্ডাৰৰ সহায়ত ব্লেন্ড কৰি লৈছো আৰু আপুনি প্ৰথমবাৰ লগাওতে সদায় কমকে লগাব যদি কভাৰেজটো আপোনাৰ আৰু অলপ লাগে যেন লাগে তেতিয়া আপুনি আকৌ অলপমান লগাই ব্লেন্ড কৰি ল'ব যেদৰে মই কৰিছো আৰু নেকত লগাবলৈ নাপাহৰিব আৰু আপুনি যদি হে ড্ৰাই বিউটি ব্লেন্ডাৰ দি ব্লেন্ড কৰে নহয় কেতিয়াও ব্লেন্ড নহয় আপুনি সদায় বিউটি ব্লেন্ডাৰটো টিয়াই ল'ব তাৰ পিছত পানীটো ভালদৰে চেপি পেলাই তাৰ পিছতে ব্লেন্ড কৰিব তেতিয়া খুব ধুনিয়াকৈ ব্লেন্ড হয় এটা নেক্সট মই কনসিলাৰ এপ্লাই কৰিছো আৰু কনসিলাৰ হৈছে PSC স্পটলাইট ৰেডি লিকুইড কনসিলাৰটো ফুল কভাৰেজ দিয়ে আৰু ওয়াটাৰপ্ৰুফো হয় মই আইলিডত এপ্লাই কৰিছো আন্ডাৰ আইজত এপ্লাই কৰিছো আৰু মুখৰ যেকিটা হাই পইণ্ট হেকিটা হাইলাইট কৰিবৰ কাৰণে মই সেম কনসিলাৰ এপ্লাই কৰিছো আৰু মই সেম বিউটি ব্লেন্ডাৰৰ সহায়তে ব্লেন্ড কৰি লৈছো আৰু ব্লেন্ড কৰোতে সদায় অলপ টাইম লৈ ব্লেন্ড কৰিব আপুনি যদি হে খৰধৰকৈ ব্লেন্ড কৰে তেতিয়া ব্লেন্ডিংটো কিন্তু কেতিয়াও ভাল নহয় হেকাৰণে অলপ সময় লৈ লাহে লাহে ব্লেন্ড কৰি ল'ব কনসিলাৰ ভালদৰে ব্লেন্ড কৰি লোৱাৰ পাছত এটা নেক্সট মই কন্ট্ৰোল কৰি লৈছো আৰু মই ইউজ কৰিছো ইনসাইড ডুও 2-in-1 ষ্টিক এটো এটা সাইডে কন্ট্ৰোল আৰু এটা সাইডে হাইলাইটাৰ হয় আৰু মই সেম বিউটি ব্লেন্ডাৰৰ সহায়তে ব্লেন্ড কৰি লৈছো আৰু আপুনি যদি হে ক্ৰীম কন্ট্ৰোল ব্লেন্ড কৰিবৰ কাৰণে অকনমান টান পায় তেন্তে আপুনি পাউডাৰ কন্ট্ৰোল ব্যৱহাৰ কৰিব পাৰে নতুবা ব্ৰঞ্জাৰো ব্যৱহাৰ কৰিব পাৰে এতিয়া মই ধুনিয়াকৈ গুটেখিনি ব্লেন্ড কৰি লৈছো আৰু কন্ট্ৰোল শেডটো যেতিয়া আপুনি চুজ কৰিব নহয় তেতিয়া সদায় আপোনাৰ স্কিন টোনত কৈ 3টা বা 4টা শেড ডাৰ্ক চুজ কৰিব যদি হে স্কিন টোনৰ লগত মিলি থকা শেড হয় নহয় তেতিয়া আপোনাৰ কন্ট্ৰোল কৰা যেনে নালাগে হেকাৰণে সদায় 3টা বা 4টা শেড ডাৰ্ক আপুনি লব কন্ট্ৰোল পাউডাৰ কন্ট্ৰোল লয় নতুবা ক্ৰীম কন্ট্ৰোল লয় যিকোনো কন্ট্ৰোল লওঁতে আপুনি হেতু চাই লব কন্ট্ৰোল ধুনিয়াকৈ ব্লেন্ড হৈ গল এতিয়া মই মেক ষ্টুডিও ফিক্স পাউডাৰৰ সহায়ত মুখখন ভালদৰে সেট কৰি লৈছো আৰু ইয়াতে মই এডাল পাউডাৰ ব্ৰাছ ইউজ কৰিছো পাউডাৰ মুখত লগোৱাৰ লগতে নেকটো ভালদৰে লগাই ল'ব ফাউন্ডেশন হক বা পাউডাৰ হক নেকত লগাবলৈ কেতিয়াও নাপাহৰিব তাৰ পিছত মই পাউডাৰ কন্ট্ৰোল কৰি লৈছো যিখিনি ক্ৰীম কন্ট্ৰোল কৰিছিলো হেখিনি সেট কৰিবৰ কাৰণে মই তাৰ ওপৰত পাউডাৰ কন্ট্ৰোল কৰি লৈছো আৰু এই ব্ৰাছডাল PSC হয় আৰু ইয়াতে মই যিমানখিনি প্ৰডাক্ট ইউজ কৰিছো এটাই ডিটেইলছ ডেসক্ৰিপচন বক্সত দি দিম আপোনালোকে তাতে চেক কৰি ল'ব পাৰিব এতিয়া মই আন্ডাৰ আইজ বেক কৰি লৈছো ইনসাইড বানানা লুজ পাউডাৰৰ সহায়ত তাৰ পিছত মই আইব্ৰো কৰি লৈছো আৰু আইব্ৰো মই ধুনিয়াকৈ প্ৰথমে লাইন কিটা ড্ৰ কৰি লৈছো তাৰ পিছত মাজৰ গ্যাপছখিনি ফিল কৰি গৈছো আৰু আইব্ৰো কাৰণে মই ইউজ কৰিছো এডাল এংগুলাৰ ব্ৰাছ দুইটা আইব্ৰো ভালকৈ ড্ৰ কৰি লোৱাৰ পাছত এতিয়া মই যিখিনি পাউডাৰ আন্ডাৰ আইজ বেক কৰি লৈছিলো হেখিনি ডাস্ট অফ কৰি লৈছো এডাল পাউডাৰ ব্ৰাছৰ সহায়ত তাৰ পিছত এতিয়া আই মেকআপ কৰিম আৰু তাৰ কাৰণে মই আইশ্যাডো পেলেট লৈছো ইউ ক্যান বি স্পটলাইট আইশ্যাডো পেলেট ইয়াৰ পৰা মই প্ৰথম এই যেটো একদম লাইট পিচ কালাৰ হে কালাৰটো লৈছো এডাল ফ্লাফি ব্ৰাছৰ সহায়ত লৈছো
আৰু মই ফুল আইলিডত এপ্লাই কৰিছোঁ আৰু সাৰ্কুলাৰ মোশনত ব্লেন্ড কৰিছোঁ দেখিছে একদম লাইটকে ব্লেন্ড কৰিব আৰু প্ৰডাক্টখিনি লওঁতে নহয় আপুনি একদম কমকে ল'ব আপুনি যদি বেছি প্ৰডাক্ট লৈ লয় নহয় তেতিয়া বেছি এপ্লাই হৈ যাব আৰু একদম বেয়া লাগিব মানে দেখাবৰ কাৰণে সেইকাৰণে সদায় কম প্ৰডাক্ট আপুনি পিক কৰিব তেতিয়া ভাল হয় আপোনাৰ ব্লেন্ড কৰিবৰ কাৰণে তাৰপিছত সেম কালাৰটো মই চকুৰ তলতো এপ্লাই কৰি লৈছোঁ আৰু দুইটা চকুতে মই একে ধৰণে ব্লেন্ড কৰি ললোঁ এতিয়া নেক্সট মই এটা ব্ৰাউন শেড এটা লৈছোঁ আৰু এডাল বেলেগ এডাল ব্ৰাছ লৈছোঁ যেডাল আগত লৈছিলোঁ সেই ব্ৰাছডালতকৈ এডাল অলপ পইণ্টেড হয় তাৰপিছত মই আউটাৰ ভিত এপ্লাই কৰিছোঁ আইলিডৰ আউটাৰ ভিত এপ্লাই কৰিছোঁ আৰু অকণমান ব্লেন্ড কৰি অকণমান মাজলে ড্ৰেগ কৰিছোঁ মানে আইলিডৰ চেণ্টাৰলৈ অকণমান ব্লেন্ড কৰি ললোঁ আৰু একে ধৰণে মই দুইটা চকুতে কৰি লৈছোঁ তাৰপিছত সেম শেডটো মই চকুৰ তলতো এপ্লাই কৰি ললোঁ তাৰপিছত মই সেম আইশ্যাডো পেলেটখনৰ পৰা এটা শিমাৰী শেড লৈছোঁ য'ত অলপ গ্ৰীণ পাৰ্টিকলছ আছে আৰু এডাল মই এংগুলাৰ ফ্লেট ব্ৰাছ লৈছোঁ আৰু ব্ৰাছডাল মই মেকআপ ফিক্সাৰৰ সহায়ত ৱেট কৰি লৈছোঁ যেটো শিমাৰী শেড আপুনি ফিংগাৰৰ সহায়ত এপ্লাই কৰিব পাৰে নতুবা ব্ৰাছৰ সহায়ত যদি এপ্লাই কৰে তেতিয়া আপুনি মেকআপ ফিক্সাৰৰ সহায়ত ৱেট কৰি ল'লেহে এপ্লাই হ'ব ৱেট কৰি ললোঁ তাৰপিছত মই ইনাৰ ভিৰ পৰা চেণ্টাৰলৈকে আইলিডৰ ইনাৰ ভিৰ পৰা চেণ্টাৰলৈকে এপ্লাই কৰি লৈছোঁ আপোনালোকে দেখিব পাৰিছে একেদৰে মই দুইটা চকুতে এপ্লাই কৰি ললোঁ আৰু আপুনি ব্ৰাছৰ সহায়ত এপ্লাই নকৰি ফিংগাৰৰ সহায়তো এপ্লাই কৰিব পাৰে ফিংগাৰৰ সহায়তো কিন্তু খুব ধুনীয়াকৈ এপ্লাই হয় তাৰ পাছত মই আইলাইনাৰ এপ্লাই কৰি লৈছোঁ দুইটা চকুতে আৰু তাৰ পাছত মাস্কাৰা এপ্লাই কৰি ল'ম আৰু মাস্কাৰা এপ্লাই কৰোঁতে নহয় চকুৰ আপাৰ আৰু লোৱাৰ লেচেছত ভালদৰে এপ্লাই কৰিব কাৰণ লোৱাৰ লেচেছত যদি আপুনি মাস্কাৰা এপ্লাই নকৰে তেতিয়া মানে চকুটো ডাঙৰ নেদেখুৱায় যদি আপুনি লোৱাৰ লেচেছত ধুনীয়াকৈ মাস্কাৰা এপ্লাই কৰি লয় তেতিয়া চকুকেইটা অলপ ডাঙৰ দেখুৱায় দেখিবৰ কাৰণে তাৰপিছত এতিয়া মই কাজল এপ্লাই কৰিছোঁ চকুৰ তলত কাজলটো অপচনেল হয় আপুনি যদিহে নিবিচাৰে স্কিপ কৰিব পাৰে নতুবা আপুনি কাজলৰ ঠাইত হোৱাইট কাজলো এপ্লাই কৰিব পাৰে চকুত কাজল এপ্লাই কৰি ললোঁ তাৰপিছত এতিয়া মই ব্লাছ এপ্লাই কৰি লৈছোঁ ব্লাছ এপ্লাই কৰাৰ পাছত হাইলাইটাৰ এপ্লাই কৰি ল'ম আৰু হাইলাইটাৰ মই মুখৰ যিকেইটা হাই পইণ্ট সেইকেইটাত এপ্লাই কৰি ল'ম আৰু ব্ৰাউবন হাইলাইট কৰিবলৈ কিন্তু নাপাহৰিব আইব্ৰ' কৰাৰ পাছতে আপুনি ব্ৰাউবন হাইলাইট কৰি ল'ব পাৰে মই এতিয়া শেষত কৰি লৈছোঁ হাইলাইটাৰ এপ্লাই কৰাৰ পাছত মই লিপষ্টিক এপ্লাই কৰিম আৰু লিপষ্টিক মই লৈছোঁ লেকমি ফৰএভাৰ মেট লিকুইড লিপ কালাৰ এইটো এটা নিউড শ্বেড হয় মোৰ খুবেই প্ৰিয় আৰু শ্বেড নাম্বাৰটো হৈছে 08 নিউড ড্ৰিম আৰু এটো মই এপ্লাই কৰি লম আপুনি ইয়াতে কিন্তু যিকোনো শেড এপ্লাই কৰিব পাৰে ৰেড এপ্লাই কৰিলে ভাল লাগিব নতুবা আপুনি যেটো শেড ভাল পায় হেতু এপ্লাই কৰি লব যেহেতু আই মেকআপটো বহুত বেছি হেভি হোৱা নাই বা মুখৰ মেকআপটো মই একদম লাইট কৰিছো সেইকাৰণে আপুনি ইয়াতে যিকোনো শেড লগাব পাৰে আৰু একেবাৰে শেষত মই আইলেছেছ এপ্লাই কৰিম আইলেছেছটো কিন্তু আপুনি আই মেকআপটো কমপ্লিট কৰাৰ পাছত লগালগো এপ্লাই কৰি ল'ব পাৰে আৰু যদি অসুবিধা পায় তেন্তে একেবাৰে শেষত এদৰে এপ্লাই কৰি ল'ব এটো আছিল আজিৰ পাৰ্টি মেকআপ লুক আপোনালোকে লুকটো চাই কেনে পালে মোক কমেন্ট কৰি জনাবলৈ নাপাহৰিব আৰু যদিহে ভাল পালে তেন্তে ভিডিওটো এটা লাইক কৰি দিব আজিলৈ আহিছো পুনৰ লগ পাম নতুন এটা ভিডিও